नमस्कार न्यूजनार बातर स्वागत स्टुडियोत मैं माइना चाव आह कि आज संबाद 17 जानुवारी सोमवार टेलिकियम सार्वजनी पूजा मंदिर नृत्यांगना कलाकेंद्र पश्चिम जोरहाट सांस्कृतिक महासभा और स्थानीय राइजर सहयोग उद्यापन कर शिल्पी दिवस 17 जानुवारी सोमवार समग्र गणशिल्पी रूपकुंवर ज्योतिप्रसाद अगरवालक सरले राइजे यार व्यतिक्रम नहल जोरहाट नगरों जोरहाट नगर उपकंठ टिलिकियम सार्वजनीन पूजा मंदिर नृत्यांगना कलाकेंद्र पश्चिम जोरहाट सांस्कृतिक महासभा और स्थानीय राइजर सहयोग उद्यापन करा है शिल्पी दिवस उक्त শিল্পী দিবস অনুষ্ঠানটি বিশিষ্ট ব্যক্তি আখন পনি করে বিশিষ্ট চিকিৎসক ডক্টর গুলাব ডেকা পোহরে লাইভৰ মুখ্য সম্পাদক অমৰ বৰুৱা বিশিষ্ট সাংবাদিক প্ৰাঞ্জল বৰা প্ৰেৰণা বৰদলৈকে মুখ্য কৰি কেবাগৰাকী গণ্যমান্য ব্যক্তি বিভিন্ন অনুষ্ঠান পরিবেশন হয় আর আমি এই অঞ্চল মানুষের এই অনুষ্ঠানবিলাক উপভোগ করার কিছু অসুবিধা আছে যেহেতু ইয়াত কেবল মানে বলে আমার ইয়াত যেহেতু কেবল ব্যবস্থাটা নাই গতিকে আমার এই অঞ্চল এই অনুষ্ঠানবিলাক উপভোগ করবলৈ উক্ত অনুষ্ঠানত বিভিন্ন খিতানত বটা পাবলৈ সক্ষম হওয়া প্রতিযোগী সকলে কি কয় তেওঁলোকৰ মনৰ কথা জানুশুনা হওক হয় নমস্কার আজি মই উচ্চ শাখাত নৃত্যাঙ্গনা কলাগোষ্ঠীর উদ্যোগত আয়োজন করা নৃত্য প্রতিযোগিতাত প্রথম স্থান পাবলে সক্ষম হলো এই সুযোগতে মই নৃত্যাঙ্গনা কলাকেন্দ্র সমূহ কর্মকর্তালয় আন্তরিক ধন্যবাদ জ্ঞাপন করছো কারণ মই এখন মঞ্চতে নৃত্য প্রতিযোগিতাত অংশগ্রহণ করে প্রথম স্থান পাবলে সক্ষম হলো গতি মই আজি বহুতে সুখী কারণ মই প্রথম স্থান পাবলে সক্ষম হয়েছি ধন্যবাদ গীত পরিবেশন করেছিল মই জ্যোতিপ্রসাদ আগরওয়ালা দেবর রূপকর গীতটি নৃত্য পরিবেশন করেছিল ভাল লাগিছে এতিয়ালৈকে 6টামান হল প্রাইজ মই সেকেন্ড থার্ডে পাইছো এদিন ফার্স্ট পাম বলে আশা করছো আজি আজিও সেকেন্ড হলো আর অসম দেখা লাগিছে ভবিষ্যতে শিকিম ভাল হম শিল্পী দিবসৰ দিনাখন আজি মই ফাৰ্ষ্ট প্ৰাইজ পাইছোঁ আৰু বহুত জেগাতো পাইছোঁ মই 4.5 বছৰ পৰা নাচিছোঁ আৰু মই ফাৰ্ষ্ট পাইছোঁ ছেকেণ্ড পাইছোঁ দুগুণী হিচাপলৈকে পাইছোঁ আৰু ভাল লাগিছে আজি আজি মই সৃষ্টিশীল মোৰ স্কুলখন নাম হ'ল সহদেৱ মেমৰিয়েল ইংলিছ স্কুল আৰু মই ক্লাছ 7ত পঢ়িছোঁ আৰু মোৰ ভাল লাগিছে মই গুৰুকো ধন্যবাদ দিছোঁ যে মোৰ ইমানখিনিলৈকে আগবাঢ়িব পাৰিছোঁ মই আৰু চেষ্টা কৰিম ইয়াতকৈ আগবাঢ়িব কাৰণে ধন্যবাদ উক্ত অনুষ্ঠানতেই নিউজ নাও চেনেলৰ স্বত্বাধিকাৰ ও মুখ্য সম্পাদক তথা যোৰহাট জিলা ই মিডিয়াৰ উপসভাপতি উৎপল দাসক এখনি সম্বৰ্ণ কৰ্ত আৰু এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰা হয় আজি এই অনুষ্ঠানটি চলাই লৈ যোৱাৰ জনাইছোঁ নৃত্যাঙ্গনা কলাকেন্দ্ৰ পশ্চিম যুগৰ নহয় সমগ্ৰ অসমৰ এতিয়া আহি পৰিচিত হ'ম মৃদুল তামুলীৰ ডাঙৰীয়াৰ উদ্যোগত এই ফুলৰ চাঞ্চি গঢ় লৈছে আমি দেখিছোঁ তেখেতে দিনে দিনে কষ্ট কৰি এই অনুষ্ঠানটি ধন্যবাদ জ্ঞাপন কৰিছোঁ তথা আজিৰ অনুষ্ঠানত যিসকল নৃত্যশিল্পীয়ে অংশগ্ৰহণ কৰিছে তেওঁলোকক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ
বিশেষকৈ আজি কোভিডৰ দিনটিত মই এই মঞ্চত উপস্থিত হ'ব পাৰি তেওঁলোকে ধন্যবাদ মানিছোঁ। আৰু শেষত আমাৰ ভগৱানৰ কৰিছোঁ অনাগত 2025 চন যে সকলোৰে ভগৱান কল্যাণ মানে তেওঁলোকে মই মনে কৰি ধন্যবাদ পাঠন দিছোঁ। পৰম্পৰা সকলোকে মই পৰাধৰি অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট। ডিব্ৰুগড় খনিকৰ চাৰিআলিত নতুনকৈ সংযোজন ঘটিল পূজা ফুৱেল পইণ্ট নামৰ এটি পেট্ৰল পাম্প। ডিব্ৰুগড় খনিকৰ চাৰিআলিত নতুনকৈ সংযোজন ঘটিল পূজা ফুৱেল পইণ্ট নামেৰে এটি পেট্ৰল পাম্পৰ। উল্লেখযোগ্য যে ডিব্ৰুগড় খনিকৰ চাৰিআলিত পূজা ফুৱেল পইণ্ট পেট্ৰল পাম্পৰ শুভ উদ্বোধন কৰা হয়। ডিব্ৰুগড় ফ'ৰলেন পথেৰে ঘনে অহা যোৱা কৰা সকলো বাহনৰ সুবিধাৰ্থে খোলা এই পেট্ৰল পাম্পৰ স্বত্বাধিকাৰ গ্ৰীণ গগৈ আৰু দীপা গগৈৰ যৌথ সহযোগত দীৰ্ঘদিনীয়া প্ৰচেষ্টাৰ পৰিকল্পনাৰ ফলত উদ্বোধন কৰা হয় উক্ত পূজা ফুৱেল পইণ্ট পেট্ৰল পাম্পটি। আমাৰ গগৈ পৰিয়াল নাম নালাগে আৰু তেখেতসকলৰ বহুত কষ্ট পৰামৰ্শ তেওঁলোকে মানি ল'লে মানে সেই ধৰণৰ পৰামৰ্শ দিলোঁ আৰু সেইটো বাস্তৱত ৰূপায়িত কৰিলে। আৰু সেই আশ্ৰমৰ উন্নতিৰ অৰ্থে আজি এই তেল ডিপুটো তেখেতসকলে বহুত কষ্ট ঘাত প্ৰতিঘাত সংগ্ৰাম অতিক্ৰম কৰি আজি এইটো পাতিছে। আজি মই দেখি খুব ভাল লাগিছে, মই প্ৰথম সোমাই ভাল লাগিছে যে তেখেতসকলে যিখিনি কষ্ট কৰিলে আৰু সেইখিনি প্ৰতিদিন টেলিফোন 2-3 বাৰ টেলিফোন মোলৈ কৰে আৰু মই টেলিফোনত পৰামৰ্শ দিওঁ। আজি সেই বাস্তৱত ৰূপায়িত দেখি মই খুব আনন্দিত হৈছোঁ। আজি তাৰ শুভাৰম্ভ মই নিমন্ত্ৰণ কৰিলে আচলতে মোৰ ধন্যবাদ থাকিল আমাৰ সাক্ষাৎকাৰ হোৱাৰ বাবে আৰু তেখেতৰ সাহস দিবৰ কাৰণে চেনেলৰ ফলৰ পৰা কিছু সহায়। লগতে বহু কষ্ট আৰু সকলোৰে আশীৰ্বাদৰ জৰিয়তে দীৰ্ঘদিনীয়া পৰিকল্পনাৰ ফলত এই পেট্ৰল পাম্পটি থিয় হোৱা বুলি সংবাদ মাধ্যমৰ আগত বিৱৰণ কৰে। অন্যহাতে পেট্ৰল পাম্পৰ উদ্বোধকগৰাকীয়ে শুভেচ্ছামূলক মন্তব্য প্ৰদান কৰে। ধন্যবাদ জ্ঞাপন কৰিছোঁ অকণমান আমাৰ সময় আপোনালোকে দিয়াৰ কাৰণে। আজি আমি খুব কষ্টৰে মোৰ হাজবেণ্ডে পেট্ৰল পাম্পটো হেৰি কৰিলে। আজি খুব ফূৰ্তি দিন, তেওঁ ইমান কষ্ট আজি সাৰ্থক হ'ল আৰু তেওঁকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান কষ্টৰে আজি পেট্ৰল পাম্পটো হোৱাৰ কাৰণে। আৰু লগতে সুদূৰৰ পৰা আহিছে আমাৰ ইনগ্ৰেশ্যন কৰিবৰ কাৰণে আমাৰ জ্যোতিষশাস্ত্ৰৰ বিখ্যাত জ্যোতিষশাস্ত্ৰৰ হেৰি জ্ঞানী বুলিয়ে ক'ব লাগিব তেখেত মুনিন্দ্ৰ শৰ্মা ডাঙৰীয়া। তেখেতে আহি আজি ইনগ্ৰেশ্যন কৰিলে, তেখেতক মই অন্তঃকোণৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই বৰ দীঘলীয়া নকৰোঁ, তেখেতে দুই এটা মন্তব্য তেখেতে আগবঢ়াব তেখেতক। ডিব্ৰুগড়ৰ পৰা আইনুল আহমেদৰ ৰিপৰ্ট নিউজ নাও 24/7। যোৰহাট ঢেকৰা মুকলি কৰা হয় মুহি বাবা শাখাৰ সমন্বয়ন ক্ষেত্ৰ, চাৰিদিনকৈ অনুষ্ঠিত হৈছে শিৱ পুৰাণ পাঠ। আউনীআটীৰ শ্ৰী শ্ৰী মুহি বাবা শাখা সমন্বয় ক্ষেত্ৰ নামাকৰণেৰে সোমবাৰে যোৰহাটৰ ঢেকৰগড়াত মুহি বাবা শাখা সমন্বয় ক্ষেত্ৰ আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। অঞ্চলটোৰ সমাজকৰ্মী দেৱজিৎ বৰাই দান দিয়া ভূমিত তথা মনাইমাজিৰ পুৰণা তৰাজান পথৰ কাষত স্থাপন কৰা ক্ষেত্ৰখন মুকলি কৰে ঈশ্বৰজনাৰ পুষ্য পুত্ৰ শ্ৰী শ্ৰী শিৱ বাবা আৰু ধলপুৰৰ হিৰণ্য শৰ্মাই। পুৱা বৃক্ষৰোপণ ধৰ্মধ্বজা উত্তোলনৰ পাছতে সমন্বয় ক্ষেত্ৰ মুকলি কৰাৰ লগতে আসন প্ৰতিষ্ঠা কৰা হয়। ইফালে এই সমন্বয় ক্ষেত্ৰত চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে শিৱপুৰাণ পাঠ কাৰ্যসূচীত। উক্ত কাৰ্যসূচীত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে অংশগ্ৰহণ কৰিছে বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে। ধৰক আমাৰ প্ৰায় 92-93 চনৰ পৰাই আমি ধৰক লগ পাইছিলোঁ। আমি আগতে কোৱা শুনিছিলোঁ ধৰক এই শংকৰদেৱে ব্ৰহ্মপুত্ৰ সাঁতুৰি পাৰ হয় বা হাঁড় গৰু বগৰাই দিয়ে, কিন্তু আমি বাস্তৱ মানে আমি আউনীআটী সত্ৰত যেতিয়া যাওঁতে কাষত আমি মানে স্বয়ং মুহি বাবা গোবিন্দ মহাপ্ৰভুক যেতিয়া আমি দৰ্শন পালোঁ, তেখেতক যেতিয়া আমি আত্মাক বুজিব পাৰিলোঁ, তেখেত একজন একচুৱেলি মহান মানে মহাত্মা আছিলে। আৰু তেখেতে মানে কি ধৰক কিছুমান এনেকুৱা যি নেকি মানুহ গাড়ীত গৈ নাপায়গৈ তেওঁ ধৰক আগতীয়াকৈ সেই জেগাত উপস্থিত হৈ যায়গৈ। তাত তেখেতৰ প্ৰতি আমাৰ মানে যথেষ্ট মানে বিশ্বাস আৰু ভক্তিভাৱ উপজিলে।
তাৰ পিছত তেখেত 2011 চনত মানে তেখেত ইহলীয়া সম্বৰণ কৰিছিলে। তাৰপিছত আমি যোগাযোগ হোৱা নাছিলে। তাৰপিছত এই মাজুলী শ্ৰী শ্ৰী মহিবা সমন্বয় ক্ষেত্ৰভাগ যেতিয়া প্ৰতিষ্ঠা হ'ল তেতিয়া আমি এই বৰ্তমানে যিজন মানে বাবাৰ পুষ্যপুত্ৰ শ্ৰী শ্ৰী শিৱবাবা দেৱক আমি লগ পাইছিলোঁ। তেখেতৰ লগত কথা পাতি পেলাই আমি অলপ মানে ভাল পাইছিলোঁ আৰু তেখেতৰ কৰ্মকাণ্ডখিনিক আমি শলাগিছিলোঁ। সেইটো কাৰণে মানে আমি ভাবিছিলোঁ আমাৰ ককা আৰু দেউতাৰ স্মৃতিত এই ভূমিভাগ মানে শ্ৰী শ্ৰী মহিবা সমন্বয় ক্ষেত্ৰত ভাগত মই আমি মানে অৰ্পণ কৰিছোঁ। সেইকাৰণে এই অনাগত দিনত এই আশ্ৰমভাগৰ পৰা যদি সামাজিকভাৱে ধৰ্মীয় হওক সাংস্কৃতিক হওক যিখিনি আমাৰ অসমীয়া পৰম্পৰা যিখিনি মানে কৃষ্টি সেইখিনিও জীয়াই ৰাখিবৰ নিমিত্তে অনুষ্ঠানভাগ আগবাঢ়ি যোৱাত আমি আমাৰ পৰিয়ালৰ পৰা মানে শুভকামনা যাচিলোঁ। কিমান ভূমি আছে ইয়াতে? ইয়াত ভূমি প্ৰায় আপোনাৰ একচুৱেলি মানে আপোনাৰ ডাইৰেক্ট মণ্ডল আনি মেজাৰমেণ্ট হোৱা নাই, অনুমানিক আপোনাৰ ধৰক ইয়াত প্ৰায় 4 কঠা ভূমি ধৰক অনুমানিক। এই জেগাটো কি বুলি কয়? এই জেগাটো আপোনাৰ ঢেকৰগহা মনাইমাজি আৰু এই এইখন মৰিতৰ আজান মানে এইখন আগত মানে শুকা আগত বৰ্তিতৰ আজান আছিলে, আকৌ এই নতুনকৈ যেতিয়া খান্দি দিলে সেইকাৰণে এইখন মানে পুৰণাটো আজান হ'ল আৰু এই বেকখন হ'ল আপোনাৰ নতুন তৰাজান। এতিয়া আমাৰ পথটো হ'বলৈ হ'লে পুৰণা তৰাজান পথেই হ'ব তাৰমানে। প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। যোৰহাট পৌৰসভাৰ প্ৰাক্তন পৌৰপতি বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ৰাইজৰ দল যোৰহাট জিলা সমিতিয়ে। নিউজ নাও এক ৰিপৰ্ট। যোৰহাট পৌৰসভাৰ প্ৰাক্তন পৌৰপতিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে ৰাইজৰ দল যোৰহাট জিলা সমিতিয়ে। উল্লেখযোগ্য যে প্ৰাক্তন পৌৰপতি পৱন বৰদলৈ, পৌৰসভাৰ অভিযন্তা ৰাজীৱ হাতীবৰুৱা আৰু গাণনিক দিগন্ত বৰাৰ বিৰুদ্ধে যোৰহাট সদৰ আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ। পৌৰসভাৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছোঁ। যোৰহাট পৌৰসভাৰ 2018-19 বৰ্ষৰ সভাপতি, সেই সময়ৰ বিজেপিৰ সভাপতি আছিল পৱন বৰদলৈ আৰু গাণনিক দিগন্ত বৰা আৰু কনিষ্ঠ অভিযন্তা ৰাজীৱ হাতীবৰুৱা, এই 3জনৰ বিৰুদ্ধে আৰু লগতে 2019ৰ পৰা বৰ্তমানলৈকে যিসকল কাৰ্যবাহী বিষয়াই এইখন চলাই আছে মানে যোৰহাট পৌৰসভাখনৰ চলাই আছে সেইসকলৰ বিৰুদ্ধে আমি এজাহাৰ দাখিল কৰিছোঁ। আমি 3জন ব্যক্তিৰ নাম এজাহাৰত উল্লেখ কৰিছোঁ, কিন্তু কাৰ্যবাহী বিষয়া যিহেতু কেইবাজনো আছে বিভিন্ন সময়ত, সেইকাৰণে কাৰ্যবাহী বিষয়াসকল বুলি উল্লেখ কৰিছোঁ। আমি এই কথাটো কৈছোঁ যে ৰাইজৰ দলে 2021 চনৰ 20 ফেব্ৰুৱাৰী দিনাই আচলতে আৰ টি আই দুবছৰ আমি RTI বিচাৰিছিলোঁ, তেওঁলোকে জমা খৰচৰ হিচাপ নিদিলে আমাক, তাৰ পৰা কোনো ভাউচাৰ নিদিলে, কোনো ৰিচিপ্ট বুক নিদিলে। নিদিয়াৰ পিছত আজি এটা বছৰে তেওঁলোকে হুংকা পিছলা কৰি থাকিলে। RTI কমিশ্যনাৰে তেওঁলোকক গুৱাহাটীৰ পৰা নিৰ্দেশ দিলে 21 ডিচেম্বৰৰ ভিতৰত তেওঁলোকে শেষ সীমা আছিলে RTI দিয়াৰ, সেই RTI নিদিলে। তেওঁলোকে মাত্ৰ 2 মাহৰ RTI দি পেলাই আমাক থৈ দিলে। এই 2 মাহৰ RTI আমাৰ হাতত আছে। তো এই 2 মাহৰ RTI আমি চাই পেলাই দেখিলোঁ, এই 2 মাহৰ RTI মই আপোনালোকক দেখুৱাইছোঁ। এই 2 মাহৰ RTI দেখিলোঁ ইয়াত মানে ভোজ ভাত খোৱাৰ নামৰ হাজাৰ টকা তেওঁলোকে মাহে খৰচ কৰে। ভোজ ভাত খোৱাৰ নামত তেওঁলোকে আপুনি দেখিব 2018-19 বৰ্ষত এপ্ৰিল মাহৰ 11 তাৰিখৰ দিনা আৰু 12 তাৰিখৰ দিনা তেওঁলোকে মিউনিচিপেলিটিত প্ৰায় 40,000-50,000 টকা তেওঁলোকে ভোজ খায়। তো এনেধৰণৰ ভোজ খাবলৈ কৰ কাটল দিয়ে নেকি? যোৰহাটৰ নাগৰিকসকলে, যোৰহাটৰ পৌৰ এলেকাৰ নাগৰিকসকলে ভোজ ভাত খাবলৈ তেওঁলোকক পইচা দিয়ে নেকি, কৰ কাটল দিয়ে নেকি? চৰকাৰৰ পৰা যি কোটি টকা যিবিলাক ৰাজহ আহে, সেই ৰাজহবিলাক তেওঁলোকে ভোজ ভাত খাই খৰচ কৰে। তেওঁলোকে কি কৰে, এটা ভ্ৰমণ বানচৰ নামত খৰচ কৰে আৰু গাড়ী বানচ, 2টা বানচ, এটা ভ্ৰমণ বানচ আৰু গাড়ীও তেওঁলোকে ভাড়ালৈ লৈ যায়। তো এইধৰণে গুৱাহাটীলৈ যাওঁতে তেওঁলোকে হাজাৰ টকা খৰচ কৰে। তো এইধৰণে ভ্ৰমণ বানচ, গাড়ী বানচ, তেওঁলোকে ভোজ ভাত খোৱা আৰু এটা দেখিব আপোনালোকে ইলেক্ট্ৰিচিটি এক্সপেণ্ডিচাৰ তেওঁলোকৰ ইমান বেছি। তেওঁলোকে ষ্ট্ৰীট লাইট মেৰামতি কৰা দেখুৱায়, কিন্তু ইমান ষ্ট্ৰীট লাইট তেওঁলোকে ক'ত মেৰামতি কৰিছে সেইবিলাক আমি যে তথ্য বিচাৰোঁ, তেওঁলোকে সেই তথ্য আমাক নিদিয়ে। তো সেইকাৰণে আমি কৈছোঁ যে যোৰহাট পৌৰসভাখন আপাদমস্তক দুৰ্নীতিত লিপ্ত হৈছে, আপাদমস্তক তেওঁলোকে দুৰ্নীতি কৰিছে আৰু এই 3জন দিগন্ত বৰা, ৰাজীৱ হাতীবৰুৱা আৰু পৱন বৰদলৈ, এওঁলোকে আচলতে সম্পূৰ্ণ দুৰ্নীতিত লিপ্ত আছে। আমি এওঁলোকৰ বিৰুদ্ধে আজি এজাহাৰ দাখিল কৰিছোঁ আৰু আৰক্ষী প্ৰশাসনক আমি আহ্বান জনাইছোঁ আৰু দাবী জনাইছোঁ যে তেখেতসকলক যেন শীঘ্ৰে গ্ৰেপ্তাৰ কৰি যোৰহাট পৌৰসভাখন যাতে মুক্ত কৰে। কংকনজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট।
এইবার শিল্পী পেনশনের পর বঞ্চিত হয়ে রোল মঘায়ুজার প্রিয় শিষ্যত প্রিয়কর বলাই হাজরিকা ওঝা। শিল্পী দিবসের দিনা সরকারে সাংস্কৃতিক জগৎখনলৈ আগবঢ়োৱা অবদানের বাবে বহুকেইগৰাকী ব্যক্তিক বিভিন্ন বঁটাৰে সন্মানিত করার বহুকেইগৰাকী শিল্পীলৈ আগবঢ়োৱা শিল্পী পেনশন এককালীন সাহায্য প্রদান করে। কিন্তু এই শিল্পী পেনশনের তালিকার পৰা এইবারও বঞ্চিত হৈ রল মঘায়ুজাৰ প্রিয় শিষ্য সত্তর ঊর্ধ্বৰ তিয়কৰ বলাই হাজৰিকা ওজা। দীর্ঘদিন ধরে শিল্পী পেনশনের বাবে আবেদন করেও বঞ্চিত হওয়া বলাই হাজৰিকাই এইবার আশা করেছিল শিল্পী পেনশন লাভ করব বলে। কিন্তু এইবারও বঞ্চিত হওয়াত সেয়ে দুখত ভাগি পড়ছে ঢুলিয়া শিল্পীগৰাকী। উল্লেখযোগ্য যে বিগত সময়ত অসমৰ বহুকেইগৰাকী জনপ্রিয় শিল্পী বলাই ওজার খবর লবলৈ বিভিন্ন সময়ত তিয়কস্থিত তেওঁৰ বাসগৃহত উপস্থিত হৈ প্রতিবারে অন্তত শিল্পী পেনশনের বিভিন্ন সময়ত তিয়কস্থিত তেওঁৰ বাসগৃহত উপস্থিত হৈ প্রতিবারে অন্তত শিল্পী পেনশনের তেওঁৰ নাম সন্নিবিষ্ট করার আশ্বাস দিছিল। যদিও আজিও পেনশন নোপাত পুনৰ জীৱনৰ এই শেষ বেলিকাত তেওঁৰ পেনশনৰ ব্যৱস্থা কৰি জীৱন যাপনৰ সুবিধা কৰি দিবৰ বাবে চৰকাৰলৈ আহ্বান জনাইছে। মোৰ নাম বলায়ুজা, মই বিখ্যাত মঘায়ুজাৰ বালী। অসমৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ দুৰ্বাদ্য বজাই অসমৰ পৰা মই বহুত মান বুটলি আনিলোঁ। কি কৰিব এতিয়া বুঢ়াকালত এই আনো বস্ত্ৰ হ'ল শিল্পী পেনশন পাম পাম বুলি আশা কৰি থাকিব, এতিয়ালৈকে শিল্পী পেনশনৰ কোনো খবৰ খাতি নাই। এই যিসকল ৰাইজে আহিছে আহি পেলাই তেওঁলোকে পেনশন দিম পেনশন দিম পেনশন দিম এনেকৈ বুলি কয়, পেনশনৰ কোনো পেন নাম দস্ত নোলায়। মোৰ মোতকৈ অকণ অকল ল'ৰাই শিল্পী পেনশন পায় ঘৰত বহি খাই আছে। মোৰ ভাগ্যনো এনেকুৱা হ'লনে, মোৰ এনেকুৱা অৱস্থা হ'লনে, মই ইমান অসমখনৰ দল বজালোঁ, বজাই এতিয়ালৈকে শিল্পী পেনশনটো মোক নিদিলে গভৰ্ণমেণ্টে। গভৰ্ণমেণ্টে মোক এইটো কৰিব লাগে, দিবলৈ চেষ্টা কৰিব লাগে, নহ'লে মই চলিম কেনেকৈ, মই থাকিম কেনেকৈ, মোক কোনে খোৱাব? এতিয়া খাবলৈ ক'বলৈ নাই ঘৰত, যিখন অৱস্থাত মই ঘূৰি ফুৰিছোঁ। ৰাইজে মোক চলাই ফুৰিছে, ৰাইজে খুৱাইছে, আৰু মোক গভৰ্ণমেণ্টে কেলৈ এনেকুৱা অৱস্থা কৰিছে? তেতিয়ালৈ মই ইমান এটা মৰি যোৱাৰ নহয়। উত্তৰ পূব যোৰহাটৰ পৰা প্ৰশান্ত কুমাৰ দত্তৰ ৰিপৰ্ট, নিউজ নাও 24/7। নিউজ নাওৰ বাতৰি আজিলৈ ইমানে। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24/7। ধন্যবাদ। সকলো ধৰণৰ সুবিধা থকা ট্ৰেভেলাৰ ICU এম্বুলেন্স, যত থাকিব ভেণ্টিলেটৰ সুবিধাৰ লগতে ডিফেব্ৰিলেটৰ, অক্সিজেন মনিটৰ আদি। কোনো ৰোগী যদি ডিব্ৰুগড়, গুৱাহাটী বা অসমৰ যিকোনো চিকিৎসালয়লৈ যাবলগীয়া হয় তেন্তে আমাৰ যোগাযোগ নম্বৰ 7002157385 নম্বৰত ফোন কৰিলে আমি ততাতৈয়াকৈ আপোনালোকক সহায় কৰিবলৈ 24 ঘণ্টাই সাজু।